সেনাজ ব্লগৰ নতুন এটি ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। মোৰ দুটামান প্ৰয়োজনীয় বস্তু ফ্লিপকাৰ্টত অৰ্ডাৰ দিছিলো। মানে মই নিজে মোবাইলটো ধৰি ভিডিঅ' বনাবলৈ বহুত অসুবিধা হৈছিলে, আনে ধৰি দিব লাগে মোবাইলটো যাতে মই আনৰ সহায় নোলোৱাকৈ নিজে অকলে মানে ভিডিঅ'টো বনাব পাৰোঁ। তাৰ সুবিধা কৰি এটা ট্ৰাইপড অৰ্ডাৰ দিছিলো, সেইটো আহিলে। আৰু আমাৰ বেটীৰ কাৰণে এখন ৱাকাৰ দিছিলো, আৰু মোৰ মিষ্টাৰৰ কাৰৰ কাৰণে এটা ব্লুটুথ এডাপ্টাৰ অৰ্ডাৰ দিছিলো। চ' গোটেইকেইটা বস্তু আহিলে, তেন্তে আহকচোন প্ৰডাক্টকেইটা কেনেকুৱা আহিছে চাওঁ। আৰু প্ৰডাক্টকেইটাৰ লিংক মই ডেছক্ৰিপশ্যনত দি দিম, যদি আপোনালোকৰ প্ৰয়োজন হয় তেনেহ'লে চেক কৰি ল'ব পাৰিব। আৰু এইখন হৈছে ৱাকাৰ, ৱাকাৰখনৰ নামটো পাণ্ডা ক্ৰিয়েশ্যন মিউজিকেল এক্টিভিটি ৱাকাৰ। আৰু এইখন আমি 1200ত আমি লৈছিলোঁ। আৰু এয়া বেটী ৱাকাৰ খেলি আছে, এইখন বেটীয়ে পাই মানে খুব ফূৰ্তি কৰিছে, ভাল পাইছে। আৰু এইটো হৈছে এটা ট্ৰাইপড, আৰু ইয়াৰ নামটো হৈছে ছালফাৰ গৰিলা মিনি ট্ৰাইপড। প্ৰাইচটো হৈছে 300। আৰু এতিয়া মোবাইলটো ইয়াত এনেদৰে ৰাখি ৰেকৰ্ড কৰিব পাৰিম। এইডাল এতিয়া মই ছেলফি ষ্টিক হিচাপেও ব্যৱহাৰ কৰিব পাৰিম। এইটো হৈছে ব্লুটুথ এডাপ্টাৰ, ইয়াৰ নাম অটৰ ৰাইড ব্লুটুথ অডিঅ' ৰিচিভাৰ। আৰু ইয়াৰ প্ৰাইচটো হৈছে 200। আৰু মোৰ মিষ্টাৰে এই ব্লুটুথ এডাপ্টাৰটো ট্ৰাই কৰি চাইছে। আৰু আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ। যদি মোৰ ভিডিঅ'টো ভাল লাগিলে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।